এটাই বিচাৰো যাতে শুদ্ধভাৱে আমাৰ বিহুটো, আমাৰ যিটো বাপুতিখন বিহু আমি সদায় কৈ আহিছোঁ, সেই বিহুটো শুদ্ধভাৱে উপস্থাপন হওক, শুদ্ধভাৱে আৰু নাচিবলৈ শিকক নতুন প্ৰজন্মই। আৰু সেইসকলক নতুন প্ৰজন্ম হৈছে আমাৰ দেশৰ ভৱিষ্যত। যিখিনি এতিয়া আপোনালোকে দেখিলে কণ কণ ল'ৰা ছোৱালী নাচিলে, সেইসকলে আমাৰ দেশৰ ভৱিষ্যত। আৰু আমি সদায় প্ৰয়াস কৰোঁ যাতে শুদ্ধভাৱে তেওঁলোকে বিহুটো কৰিব পাৰে। আৰু দহটা দিন আমাৰ যিটো প্ৰশিক্ষণ হ'ল, দহটা দিনত বিহু কি শেষ কৰিব নোৱাৰি, এখন আমি সদায় কৈ আছোঁ এখন বিশাল সাগৰ। গতিকে আমি থুলমূল যিখিনি আভাস দহটা দিনত আমি যিখিনি দিব পাৰোঁ, যেনেকৈ বিহুৰ ভংগীমাখিনিকে আদি কৰি বিহুটো বিহুৰ যিখিনি পদচালনাৰ পৰা আদি কৰি এই সৰু সৰু এই বস্তুখিনিকে আমি দহটা দিনত শিকাবলৈ চেষ্টা কৰিছিলোঁ। বিহু নাম কাক কয়, বিহু নামৰ ভাগবিলাক কেনেকৈ আছিলে, কোনটো বস্তু কি কয়, খোপা কে তেনেকৈ কিছুমান সৰু সুৰা বস্তু যিখিনি আছিল আমি সেইখিনিকে আমি শিকাবলৈ দহটা দিনত আমি প্ৰয়াস কৰিছিলোঁ। আৰু এইখিনিৰ লগতে মই জাতীয় দাবলী যুৱ ছাত্ৰ পৰিষদ আমাৰ লগত আছে, মই নথৈ সুখী। মই অন্তৰৰ পৰা, আমি যিজন তিনিজন প্ৰশিক্ষক আছিলে আমি অন্তৰৰ পৰা একদম তেওঁলোকক মানে আশীৰ্বাদ দিছোঁ। তেওঁলোকে এনেকুৱা অনুষ্ঠান পাতক, আমি তেওঁলোকৰ লগত সকলোৱে মোৰ তৰফৰ পৰা নমস্কাৰ জনাইছোঁ। মই প্ৰথম হওঁ আমাৰ এইচ ৱাই চি পি বৰ্তমান আঞ্চলিক সমিতিৰ মেম্বাৰসকলক সন্মান জ্ঞাপন কৰিব বিচাৰিছোঁ। পাৰ্টিকুলাৰলি এহেন্ত মোৰ বন্ধু হয় মোক ইয়াত ইনভাইট কৰি মোৰ ইয়াত অনুষ্ঠানত আহি পেলাই আপোনাৰ মাজত উপস্থিত যোনটো অপৰ্চুনিটি দিছে, থেংক ইউ ছ' মাছ। যি গণতান্ত্ৰিক আন্দোলন ৰাজপথৰ আন্দোলনৰ জৰিয়তে লগত লাগে আমি যি সাংস্কৃতিকভাৱে অসমখনৰ যি ভাষা সংস্কৃতি যে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিব লাগে। আৰু আমি আন্দোলনেই নহয়, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আমি আগতো দেখিছোঁ যে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ আন্দোলনে নহয়, আমি যি সাংস্কৃতিক আন্দোলন সেই আন্দোলনো কৰিব বিচাৰিছোঁ। আৰু আমি যি আমাৰ ভাষা সংস্কৃতি, যি ভাষা সংস্কৃতিৰ ওপৰত যিধৰণে এক বাহিৰৰ যি প্ৰভাৱ পৰিছে তাক আমি যে নাশ কৰিব পাৰোঁ তাৰ বাবেহে আমি বিহু কৰ্মশালা অনুষ্ঠিত কৰিছোঁ। আৰু বিহু কৰ্মশালাখনৰ জৰিয়তে যি আমাৰ বিহু যি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ যে চিন্তা আমি কৰিম বুলি ভাবিছোঁ। আৰু আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু নগঞা বিহু দলৰ ব্যৱস্থাপনাতে বিহু কৰ্মশালাখন অনুষ্ঠিত হৈছে। আৰু আপোনালোকে নিশ্চয়কৈ দেখিছে আজি বহু সংখ্যক মানুহ ইয়াত আহি উপস্থিত হৈছে। কণ কণ শিশুসকলৰ বিহুৰ প্ৰতি যিধৰণে তেখেতসকলৰ বিহু যি তেখেতৰ মনে প্ৰাণে সোমাই আছে আমি বিহু কৰ্মশালাখনৰ জৰিয়তে আমি গম পালোঁ। নিশ্চিতভাৱে জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ আন্দোলনটোৱে হ'ল ভাষা কলা সংস্কৃতি জীয়াই ৰাখিব লাগিব আমাৰ নিজস্ব মূল দাবীৰ লগতেই, যে আমি ভাষা কলা সংস্কৃতি ৰাখিবৰ কাৰণে আপুৰুষভাৱে আমি চেষ্টা কৰি গৈ আছোঁ। আৰু তাৰ উদাহৰণস্বৰূপে আজি আমাৰ এই অনুষ্ঠানটোৱে যে অকল মৈকলঙতে নহয়, সমগ্ৰ অসম যদি জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে বহাগ বিহুটোৱে বিভিন্ন আঞ্চলিকে আমাৰ এনেকুৱা ধৰণৰ কাৰ্যসূচী কৰি আহিছে। আৰু আমি আগন্তুক দিনতো ভাবিম আমাৰ জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্যসকলৰ পৰা আমি আশা কৰিম যে আমি
অকল রাজপথৰ আন্দোলনৰ যে নকৰো আমি চৰকাৰকো দেখাই দিব বিচাৰিছো যে আমি রাজপথৰ আন্দোলনৰ সমান্তৰালকে আমি জাতি গঠনৰ যিটো প্ৰক্ৰিয়া যি আমাৰ সংস্কৃতি সেই সংস্কৃতিৰ যিটো আন্দোলন সেই আন্দোলনৰ এই এক মাধ্যম বুলি আমি ক'ব পাৰোঁ। আৰু আমাৰ উঠি অহা নতুন প্ৰজন্মক যদি আমি বিহুটোৱে শিকাব নোৱাৰোঁ আমাৰ ভোগালী বিহুটো বা ৰঙালী বিহুটো বা কাতি বিহুটো কেনেদৰে উদযাপন কৰিব লাগে আমি পৰম্পৰাগতভাৱে তেখেতসকলক আমি শিকোৱাৰ চেষ্টা কৰিছোঁ। আৰু এই অনুষ্ঠানটোত আমাৰ যিসকল প্ৰশিক্ষকে আহি যথেষ্ট কষ্ট কৰি ন শিকাৰুসকলক তেখেতসকলে যিকণ জ্ঞান দিব বিচাৰিছে আচলতে আমি জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তেখেতসকলক আঞ্চলিক অভিনন্দন জনোৱাৰ সমান্তৰালকে আমি মই কলং আঞ্চলিক সমিতিখনকো আমি কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আঞ্চলিক শুভেচ্ছা জনাইছোঁ।